হয় শিবসাগর জেলার রুদ্রসাগরের আঠাই সাগর বরনামঘরের সন্মুখত যা নিশা এটা মূর্তি উদ্ধারক চাঞ্চল্যর সৃষ্টি হয়েছে। এজন অচিনাক্ত লোকে এটা প্রায় 8-10 ইঞ্চির মূর্তি, কৃষ্ণ ভগবান কৃষ্ণর মূর্তি এৰি থৈ যায় গামোচাত মেৰিয়েই, আৰু লগত এখন চিঠি আৰু চারি যা তামোল পান এৰি থৈ যায়। মই পোনপ্রথমে মূর্তিটো দেখাব বিচাৰিছোঁ। মূর্তিটো তেওঁলোকে ভিডিও সংগ্রহ কৰিবৰ বাবে দিয়া নাই, কিন্তু ছবিখন আছে। এইটো হৈছে মূর্তিটো, এইটো হৈছে মূর্তিটো মই দেখুৱাই আছোঁ। এইটো হৈছে এই মূর্তি, দেখাত কিন্তু সোণৰ নিচিনা লাগিছে, আৰু চিঠিখন যিখন লিখিত গৈছিলে অচিনাক্ত ব্যক্তিজনে, সেই চিঠিখনতো এই মূর্তিটো সোণৰ বুলি উল্লেখ আছে। মই সেই চিঠিখন প্ৰথমে কিছু আওৰাই ল'ব বিচাৰিছোঁ। যিখন চিঠি আচলতে এৰি থৈ গৈছিলে, চিঠিখন DTP কৰি থোৱা চিঠি এখন এৰি থৈ গৈছিলে, সেইখন মই দেখুৱাব বিচাৰিছোঁ। এইখন হৈছে চিঠিখন, যিখনৰ ভিডিঅ' বৰ্তমান সংগ্ৰহ কৰিব দিয়া নাই, কিন্তু চিঠিখন মই কিছু পঢ়ি দিব বিচাৰিছোঁ। চিঠিখনত উল্লেখ থকা অনুসৰি যে যিগৰাকী অচিনাক্ত ব্যক্তিয়ে মূৰ্তিটো এৰি থৈ গৈছিলে, তেওঁৰ বিগত বৰ্ষ সেই মূৰ্তিটো আজোককাহঁতৰ দিনতে তেওঁলোকৰ ঘৰত লাভ কৰিছিলে, আৰু তাৰ পিছত প্ৰজন্ম ধৰি প্ৰজন্ম তেওঁলোকে ঘৰত ৰাখি থৈছিলে। কিন্তু সেই মূৰ্তিটো থকাৰ বাবে সেই ব্যক্তিগৰাকী যিগৰাকীয়ে মূৰ্তি এৰি থৈ গৈছিলে, তেওঁ পত্নীৰ 4টি সন্তান আচলতে মৃতভাৱে জন্ম হৈছিলে 4টা বৰ্ষত, কিন্তু পঞ্চম সন্তানটি জীৱিত অৱস্থাত থাকিবলৈ হ'লে বা জীৱিত অৱস্থাত সন্তান লাভ কৰিবলৈ হ'লে মূৰ্তিটো সত্ৰত চমজাই দিবলৈ বুলি উল্লেখ আছে চিঠিখনত। আৰু সেই অনুসৰি আছে, মই বৰ্তমান যিসকলে মূৰ্তিটো লাভ কৰিছিলে তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ আচলতে কি হৈছে। আচলতে মানে কি, মই একচুৱেলি আমাৰ সেই মুহূৰ্তত নাছিলোঁ। মই এই আমাৰ শাখা সত্ৰৰ জগমানে শাখা সত্ৰৰ মই সম্পাদক হয়। যোৱাকালি প্ৰায় 8মান বজাত আমাৰ খুইদেউ আমাৰ নিজৰত আছে দাসৰ ঘৰৰ সম্মুখৰ জেৰুৱাত মানে জপনাত, তেখেতে মানে কি এভাগ কেইবেগ পালে, কেইবেগ ভাগে পায়ে তেখেতে ঘৰলৈ লৈ আনিলে। আনি ছোৱালীজনী খুলিলে, দেহা ঘৰলৈ কোনোবা আহিছিলে নেকি, তেখেতে ছোৱালীগৰাকীয়ে ক'লে নাই অহা, যে কেইবেগটো তাত আছিলে, কিবা এটা সোমাই আছে ইয়াত। তেখেতে ইয়াত বস্তুটো আনি ঘৰত চালে, চোৱাৰ পিছত চাৰিযোৰ তামোল পাণ আৰু এভাগী চিঠি আৰু এভাগী মূৰ্তি গামোচাই মেৰিয়াই থোৱা মূৰ্তি তেওঁ প্ৰত্যক্ষ কৰিলে, তেওঁ দেখিবলৈ পালে। দেখাৰ লগে লগে তেখেতে আমাৰ কমিটিক খবৰ দিলে, ওচৰ পাজৰ নামঘৰ কমিটিক খবৰ দিলে। খবৰ দিয়াৰ লগে লগে আমি আহি দেখোঁ যে এভাগী মূৰ্তিভাগী পোৱাৰ পিছত আমি নামঘৰৰ নীতি নিয়মে ডবা শংখ খোল বাদ্য বজাই নামঘৰৰ ভিতৰত আমি বস্তুভাগ ভৰাই থওঁ, নাযায় নিশাই আমি ভৰাই থওঁ। গতিকে লৈ বস্তুভাগী সোণৰ পিতলৰ মাটি আমি একো নাজানো, কিন্তু কৃষ্ণমূৰ্তি আমি ভগৱানক সদায় শ্ৰদ্ধা কৰোঁ। আমি সত্ৰভাগী আনিছোঁ আধ্যাত্মিকতাৰ ক্ষেত্ৰত, আমি নতুন প্ৰজন্মক আগবঢ়াই নিবৰ বাবে যিভাগী যিজন অচিনাকি ব্যক্তিয়ে আমাক বস্তুভাগী ইয়াত চিঠিখনত উল্লেখ কৰা মতে আমাক তেখেতে যিদৰে দিছে, তেখেতৰ 4টা সন্তান আপুনি চিঠিখন পঢ়ি ক'লেই, 4টা সন্তান মৃত অৱস্থাত জন্ম হৈছে। গতিকেলৈ তেওঁ জীৱিত অৱস্থাত জন্ম হ'বলৈ হ'লে মূৰ্তিভাগ আমাৰ শাখা সত্ৰত তেখেতসকলে দিবৰ কাৰণে সপোন দেখালে বুলি ক'লে, সপোন দেখুৱাৰ কাৰণে তেখেতে আমাক দি থৈ গ'ল। আমি অহাকালিলৈ আমাৰ মূল সত্ৰৰ সত্ৰাধিকাৰ জগল চন্দ্ৰ গোস্বামীদেৱ আহিব, আমাৰ জখলা ভণ্ডাৰ নগাঁৱত আছে মূল সত্ৰ সত্ৰাধিকাৰ আহিব। সত্ৰাধিকাৰ অহাৰ পিছতে আপোনালোকক আমি মূৰ্তিভাগ নামঘৰ ভিতৰত উলিয়াই আনি দেখাই আপোনালোকে কি পৰ্যায়ত কি হ'ব আমাৰ এই গোটেই মানে কি বাধ্য আমাৰ জখলাভণ্ডাৰ শাখা সত্ৰ সত্ৰাধিকাৰী দিব। আহিছিলে যোৱাকালি আৰক্ষী আহিছিলে, আৰক্ষীক আমি জনাইছোঁ, আৰক্ষী আহিছিলে, আৰক্ষীয়ে সম্পূৰ্ণভাৱে বস্তুভাগ ক'লে আপোনালোকে ভালকৈ ৰাখক, আমি কাইলৈ আপোনালোকে মিটিং দিব, মিটিঙত আমি মাতিব, আমি আহিম, কিন্তু আজি আমাৰ সত্ৰাধিকাৰ আহি নোপোৱাৰ বাবে আজি আমাৰ মিটিংভাগ পষ্টপন হ'ল। অহাকালিলৈ তেখেত অহাৰ লগে লগে আমি ছাৰক খবৰ দিম, এযোৰ ছাৰক খবৰ দিম যে মিটিঙত কিয় কৰিব নোৱাৰিলোঁ। অহাকালিলৈ যেতিয়া আহিব আমি প্ৰশাসনক খবৰ দি আমি আমি কোন চিনি নাপাওঁ, কোন আমাৰ কমিটিৰ মানুহে দুজন মানে বস্তুটো সন্দেহ কৰি পিনি চম্ভুক লগাই চাইছিলে, চম্ভুক কিন্তু বস্তু ভাগত স্পৰ্শ কৰা নাই, কোন হ'ব পাৰে বুলি আমি সন্দেহ কৰিছোঁ। মই পুনৰ সেই মূৰ্তিভাগ দেখুৱাব বিচাৰিছোঁ, মই পুনৰ আপোনাৰ ওচৰলৈ যাম, কিন্তু তাৰ পূৰ্বে মই পুনৰ সেই মূৰ্তিভাগ দেখুৱাব বিচাৰিছোঁ, যিটো তেওঁলোকে বৰ্তমান যিহেতু সত্ৰৰ ভিতৰত সোমাই দিলে, গতিকে ইয়াত দেখুৱাব বিচাৰে না ভিজুৱেলত, মই পুনৰ সেই মূৰ্তিভাগ দেখুৱাব বিচাৰিছোঁ। এইটো হৈছে কৃষ্ণৰ, ভগৱান কৃষ্ণৰ মূৰ্তি, আৰু এই মূৰ্তিক লৈ বৰ্তমান চাঞ্চল্যৰ সৃষ্টি হৈছে। এই
সমগ্র অঞ্চল এতিয়াও কিন্তু পরীক্ষা করা হওয়া নাই আনুষ্ঠানিকভাবে মূর্তিটি প্রকৃততে সোণরনে আন কিবাহৰ, কিন্তু চিঠিখনত অনামী চিঠিখনত উল্লেখ থকা অনুসৰি মূর্তিটি সোণর আর সেই মূর্তিটি এতিয়া দিছে আর অনাগত দিনত মৃত ব্যক্তি যি আসলতে সন্তান চারি সন্তান মৃত অবস্থাত জন্ম হয়েছিল সেই চারিটি সন্তানের সোঁৱৰণত অনাগত দিনত 10 লাখ টাকা এড়ি থৈ বা ইয়াতে হয়ে যাব বলেও আসলতে সেই অচিনাক্ত অনামী ব্যক্তিজনে উল্লেখ করে থৈ গৈছে চিঠিখনত। এয়াও কিন্তু আসলতে অতি রহস্যজনক কথা, আসলতে অনাগত দিনত 10 লাখ টাকা হয়ে যাব, কিন্তু নিজের নাম পরিচয় দিব খোঁজা নাই, চিঠিখনত উল্লেখ করা নাই। লক্ষণীয় হব অনাগত সময়ে আসলতে যেহেতু কাইলে সত্তাধিকার আহিব, তারপিছতে পরীক্ষা করব মূর্তিটি কিহৰ, কিন্তু মূর্তিটি সোণরে হোক বা পিতলরে হোক বা আন যিয়ে নহক, যি দ্রব্যর মিছ না থাকক, কিন্তু মূর্তিভাগী নিজের যি বর্ণামঘর আছে সত্র আছে তাতে রাখব বলে স্পষ্ট করে দিছে।